ये वीडियो सिर्फ एक पर्सनल एक्सपेरिमेंट है, मैं रिक्वेस्ट करता हूँ प्लीज ये वीडियो या ये स्टंट या ये एक्सपेरिमेंट कहीं पर भी ट्राई मत कीजिएगा, क्योंकि सेहत के लिए हानिकारक भी हो सकता है, क्योंकि इसमें चिली का कंसंट्रेशन बहुत हाई है। सो प्लीज ये वीडियो, ये एक्सपेरिमेंट, ये टास्क मत कीजिएगा। थैंक यू। सो आज আমি এটা বেলেগ এটা বস্তু আনবক্সিং কৰিছো। আপোনালোকে থাম্বনেইলটো দেখি পেলাইছে কি গম পাইছে কি বস্তু। সো আফটার দিস হেল শুড বি এটো হৈছে, নামটো হৈছে জোলো চিপ সরি। সো এটো ওয়ার্ল্ডৰ ভিতৰত, যদি ওয়ার্ল্ডৰ ভিতৰত নহয় সবকে স্পাইসেস বুলি কওঁ এটা ইণ্ডিয়াত, কারণ ওয়ার্ল্ডৰ ভিতৰত আৰু এটা কিবা এটা মই নামটো চাইছিলোঁ, কিন্তু অলমোস্ট কম্পেয়াৰেবল। এইটো তেনেকুৱা ষ্টাইল এটা বনাইছে। নামটো মই আপোনাক ডেসক্রিপশনত দি দিম, যোনটো ওয়ার্ল্ডৰ ষ্ট্ৰংগেষ্ট হেৰি হয়, চিপস হয় সবকে স্পাইসিয়েষ্ট চিপস। সেইটো হয়তো অকণমান অলমোস্ট থাকে, এইটো ইণ্ডিয়াৰ ভিতৰত সবকে স্পাইসিয়েষ্ট চিপ। সো আমি খাই চাওঁ বস্তুটো কেনেকুৱা হয়। অ, ইয়াতো পুৰা ধুনীয়াকৈ স্লিপ টাইপ কৰা আছে, কিন্তু কি ভাবিব আছে নাই একো নাই, গাখীৰ চাখি আছে, মানে আমি বেকআপৰ কাৰণে থৈ দিছোঁ। কেলে আৰু এটা কথা ইয়াত আমি কৈ দিওঁ, দেখ কিছুমান মানুহে আপোনাৰ এই চেলেঞ্জটো বহুত মানুহে কৰিছে, কিন্তু কৰাৰ আগতে কিবা কিবি খুব খাই লৈছে, মানে জাষ্ট ফৰ এক্সাম্পল আপোনাৰ কি কয় টেষ্ট বাটটোৱে যাতে পটককৈ আপোনাৰ জ্বলাটো ফিল নকৰে, সেইটো কাৰণে আপোনাৰ ক্ৰীম চিম জাতীয় বস্তু বহুতে খাই লয়। সো আমি সেইটো নকৰোঁ, আমি ট্ৰাই যেতিয়া চেলেঞ্জ হ'ব লাগিব। এনে কৰিলে ইউ লিটাৰেলি ৱেক আপ নাও। এক্সেক্টলি, মই এতিয়া উঠিছো, আপুনি মোৰ চকুটো দেখিছে না, মোৰ চকুটো দেখিছে, চকুটো চাওক, মই এইমাত্ৰ উঠিছো। মোৰ ৰাতিপুৱা 5:30 শ্বিফ্ট থাকে কামত, কামৰ পৰা সামৰি পেলাই এতিয়া মই উঠিছো মাত্ৰ। এনি লাষ্ট ৱৰ্ড বুলি লিখা আছে, মানে মই মৰিমে নি, এনি লাষ্ট ৱৰ্ড বুলি দিছিলে, ভয় লাগি গৈছে। কাশীটো তাকে লৈ আনিব লাগিব, কেচিখন প্ৰথমতে লৈ আনো, এইটো পজ কৰি দিম এটা মানে বহুত ষ্ট্ৰং স্মেল আহিছে। সো আমি খাইছা, মূৰটো হয়তো অকণমান ভাঙি গৈছে, বাট একো নাই, ভাঙিলেও কথা নাই, টুকুৰাটো টুকুৰাই পেটলৈ আহিলো। অ' মাই গড, বহুত ষ্ট্ৰং স্মেল আহিছে, তই শুনিছা? আৰে মই পাইছো ন, নাকত ধৰি গৈছে বে। ইট ফিলচ গোটেইটো একেচাতে নাখাওঁ, অলপ অলপকৈ খাওঁ। নাই অলপ অলপকৈ নহয়, ডাইৰেক্ট দিম। ডাইৰেক্টে খাব লাগিব, ডাইৰেক্ট খাব লাগিব। এইটো আপোনালোকে সব পুৰা একদম কোলা হৈ আছে, একদম মানে ইমান ডাঙৰ নহয়, মানে এইখিনি যে এইখিনি মানে কি লাগিছে, মানে মছলা হয়নে নাই, মানে এইখিনি এইখিনি মই লগতে খাই দিব লাগিব, ওপৰত মছলাই দিছে, কিন্তু মছলাখিনি যিখিনি আছে তলত লাগি পেলাই খাই পেলাই যেতিয়া চেলেঞ্জটো লৈছো একদম লাষ্টলৈকে খাম। ও প্ৰথমতে মই যিভাল লগাম লাগিছে যে আপোনালোকে জানি পেলাই আপোনালোকক আমি জনাব বিচাৰিছো যে আমি দুইটাই মানে ভোট জলকীয়া বিৰাট খাওঁ, কিন্তু এইটো যোনটো আছে কেৰলিনা ৰিপাৰ, যোনটো ৱৰ্ল্ড 100 times নহয়, আমাৰ এতিয়া ভোট জলকীয়া 1 নম্বৰত আছিলে, এতিয়া ভোট জলকীয়া আহিলে 6 নম্বৰত। কেৰলিনা ৰিপাৰটো একচুৱেলি অৰিজিনেল ব্ৰিড নহয়, চিন্থেটিক হয়, হাইব্ৰিড হয়। চ' তেনেকুৱা 2-3টামান জলকীয়া মিলাই পেলাই এইটো বনোৱা হৈছে। চ' সেইকাৰণে জ্বলাটো আছে 200x নে কিমান, লাহে লাহে এতিয়া আমাৰ জ্বলাটো আহিছে, জ্বলাটো আহিছে, ভাল লাগিছে, কাঞ্চানবোৰ গৰম হৈছে, অলপ ভাল লাগিছে,
জবা ধুনীয়া জবা এটা আহিছে না সেইটোৱে বহুতে কোৱা মতে জলাটো লাহে লাহে বিল্ডআপ হয় চ' চাওঁ ভিডিঅ'টো অন হৈ আছে নেকি এবাৰ চাই ল'ম আহিব লাগে ন অঁ ভিডিঅ'টো অন হৈ আছে কেতিয়াবা কনফিউজন হৈ যায় মোৰ ষ্টৰেজটো অলপ কম আছে সেইকাৰণে মই চাই ল'লোঁ ভিডিঅ'টো অন আছে নে চ' জমাটো বিল্ডআপ হৈ আছে But it's nice. Yeah, it feels good. It feels good actually. But jodi mane feedback dibo lage then I'll say that na bhujolika raw to ke okon na raw to bisi. Ala bhujolika jonto apuni raw to mane raw ke bhujolika khabo tar jodi jola hibo tar ke koman jola concentration to bisi. Khub bisi boli nabo. Kintu ala jola to bisi. সহ্য কৰিব পাৰি চাং মোক চকুত লগ লাগি গ'ল চকুত লাগি গ'ল ইমান নাই সেইটো বহুত ডেঞ্জাৰ বস্তু আপোনালোকে ঠিক আছে চকুত কেতিয়াও যাতে হাতখন নালাগে সেইটো আপোনালোকে হেৰি কৰিব চ' মই এতিয়া ভিডিঅ'টো আপোনালোকে অন ৰাখিম যাতে আমি কিমান দেৰিলৈকে সহ্য কৰিব পাৰোঁ সেইটো আপোনালোকে ভিডিঅ'টো দেখাওঁ চাই This is nice. Kansan bahut dhuniya hai garam hoise. Ye nikara jolokia ulabo lage. Jate bhator logot khabole maja hoy. Inime jabar bhut jolokia ase. Ase bolo. But I won't say that is lemon sala. গামোচা চামোচা আছে নি চুবখন গুচিবলৈ আছে সিহঁতৰ এতিয়া হেৰি হেৰি কৰিব লাগিব বিকজ মই জেগা পৰা নুঠো জাষ্ট ভিডিঅ'টো আপোনাৰ আপুনি আমাৰ সহ্য কৰা লিমিটটো চাব লাগে কিন্তু ভুলতো মানে চকুত নলগাওঁ মোৰ মানে চকুত লাগিব এখন চ' ভুলতো চকুত নলগাওঁ ভুলতো চকুত নলগাব দেই বাট এতিয়া অলপ জ্বলাটো গৈ গেল এতিয়া লাহে লাহে জ্বলাটো গৈছেগৈ বহুতে কিছুমানে কৈছে যে জ্বলা যোনটো সহ্য কৰিব পাৰে কিছুমানে কৈছে যে একেবাৰে জ্বলা নাই একেবাৰে জ্বলা নথকা নহয় জ্বলাটো আছে যথেষ্ট জ্বলাই আছে কিন্তু সহ্য কৰিব পাৰি এনেকুৱা নহয় যে সহ্য কৰিব নোৱাৰি জাষ্ট মোৰ চকুৰ পৰা অকণমান মোৰ চকুটো দৰিলে আপোনালোকে দেখিব অলপ চকু এটোপা দুটোপা চকু পানী ওলাইছে ইমানেই তাতকৈ আপোনালোকে বেছি ইমান এটা একো হেৰি নহয় নাই জেনেৰেলি মানে কি হয় ন মানুহে মানে মাজতে কি হ'লে পানী চানি এইবোৰ খাই ন অঁ আমিতো মানে সেইবিলাক কোনো নাখাওঁ নাইডাৰ ষ্টাৰ্টাৰত আমি একো খাইছোঁ নাইডাৰ কোনো ক্ৰীম হয় নাই আমি চাহ কাপ খাইছিলোঁ খালি তাকে চাহ দেই গাখীৰ চাহ খোৱা গাখীৰ চাহ খালে কাৰণ গাখীৰ বস্তুটো এটা হ'লেও কাটি দিয়ে ত' গাখীৰ চাহ আমি খোৱা নাই এই আমি লাল চাহ একাপ খালো আৰু সিমানে আৰু একো খোৱাই নাই ভাবিছিলো কল্ড ড্ৰিংকছ বা গাখীৰ খাম বুলি কাষতে থৈ দিছো গাখীৰ চাখি কিন্তু এক্সপিৰিয়েঞ্চটো মানে অকমান গাখীৰ খাবলগীয়া হোৱা নাই মোৰতো এটা ভালহে লাগিছে খাই পেলাই এক্সপিৰিয়েঞ্চো বঢ়িয়া আৰু আজি মই গম পালো যে ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট চিপছ খাই পেলাই আমি সহ্য কৰিব পাৰোঁ একো প্ৰব্লেম নাই ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট চ' কিন্তু মই প্ৰেফাৰ কৰিম এইটো মানে আমি কিনিলোঁ টোটেল 229 ৰুপিজ লৈছে এটা পেকেটত চ' চাবলৈ গ'লে এইটো চেলেঞ্জ হিচাপে ট্ৰাই কৰিছোঁ কিন্তু তাৰ হিচাপত আমি তাত মই তাতকৈ মই ভোট জলকীয়াটো খোৱাটোৱে প্ৰেফাৰ কৰোঁ ভোট জলকীয়া এবিজ খাই দিয়ক কাঞ্চা এনেও গৰম হৈ যাব খুব বেছি তাতকে বেছি ইমান বা এক্সট্ৰা জহা জলকীয়াৰ মানে টেষ্ট এটা একচুৱেলি আছে ভোট জলকীয়া টেষ্ট আছে আপুনি ভাতৰ লগত যেতিয়া ভোট জলকীয়াটো খানি খায় ভোট জলকীয়া টেষ্টটোৱে বেলেগ কিন্তু মানে মানে এইটো জাষ্ট কি মানে জ্বলা খালে এইটো জাষ্ট জ্বলা এইটো আপোনাৰ জ্বলা কনচেনট্ৰেশ্যনটো বঢ়াই দিছে জ্বলা খালে হাতখন ধৰিলে পুৰা ধুলো মছলা
এতিয়া জ্বলা প্ৰায় কমি গ'ল, জ্বলা অলমষ্ট নাই এতিয়া, মাত্ৰ আপুনি কবলৈ গলে যেতিয়া 100x মানে 100% মানে আমি জ্বলাটো যেতিয়ালৈকে পাইছিলো এতিয়া প্ৰবেবলি গৈ পেলাই 30% মান জ্বলা আছে। মই ভিডিঅ'টো অনেই ৰাখিছো বাৰু, আপোনাৰ আৰু দুই তিনিমান মানে অন ৰাখিম যাতে আপোনালোকে আমি আমাৰ যিমানখিনি আমি সহ্য কৰিব পাৰিছো আপোনালোকে চাওক। দুই দিন নহয় পাঁচ দহ মিনিটে ৰাখি দিছো দিয়ক, কিন্তু মই ক'ম যে যোনে জ্বলা খাব পাৰে তাহাঁতি মানে পাৰিব, সেইটো পাৰিব, জ্বলা যোনে ভালকে খাব পাৰে, কিন্তু যোনে খাব নোৱাৰে আমি মানে ৰেকমেণ্ড নকৰোঁ। সৰু ল'ৰা ছোৱালীয়ে পৰাপক্ষত সৰু ল'ৰা ছোৱালীক নিদিব, সৰু ল'ৰা ছোৱালীকতো আপোনালোকে খোৱাবলৈ দিয়াটো মানে একচুৱেলি ভুল বুলি গম, কাৰণ ইয়াত মচলা চচলা থাকেতো, চ' মচলাটো কেনেবাকে ডিঙিয়া চিঙিয়া লাগিলে হয়তো সৰু ল'ৰা ছোৱালীৰ কাৰণে দিগদাৰি কৰিব। চ' ভিডিঅ'টো আপোনালোকে নিজৰ ৰিস্কত খাওক, এইটোত আমি ৰিস্ক নলওঁ, আপোনালোকে নিজৰ ৰিস্কত খাওক, কিন্তু মই জাষ্ট টেষ্টৰ কথা কওঁ যে বঢ়িয়া, আৰু আকৌ এটা আকৌ এবাৰ ৰিপিট কৰিছো, সৰু ল'ৰা ছোৱালীক নিদিব আৰু খাবলৈ। চ' কিমান এটা প্ৰথমতে মই খোৱা কথা আছে, তাৰপিছত আমি দুজনে ডিছকাছ কৰিলো যে কাৰণ ইউ জ্বলা খাই ভাল পায়, চ' চেলেঞ্জটো যেতিয়া দুইটাই জ্বলা খাওঁ, চ' ট্ৰাই এটা কৰি চাওঁ, চ' ট্ৰাই কৰি চালো, সেইটো এক্সপিৰিয়েঞ্চ আজি। চ' য়েছ, আৰু তাৰ উপৰিও কণ্টেণ্ট একেবাৰে নাই মোৰ ওচৰত, একো বনাবই পৰা নাই লকডাউনৰ, মানে আমাৰ ইয়াত কাৰ্ফিউ যিহেতু চলি আছে, চ' কেনিওতো যাব মেলিব এতিয়া নোৱাৰোগৈ, চ' হোপফুলি ট্ৰেভেল ব্লগ এতিয়া নহ'লে এটলিষ্ট আপোনালোকে নেক্সট 2-3 মান্থছ ধৰি থৈ দিয়ক মিনিমাম। ট্ৰেভেল ব্লগটো নেক্সট ইয়াৰলৈ চাগে, নেক্সট ইয়াৰলৈ বুলি কয় 2-3 মান্থছ বুলি ক'বই নোৱাৰি, কাৰণ এই বছৰটো চাবলৈ গ'লে ইয়াতে থকা হ'ব, আৰু এনেকৈ যদি ৰেষ্ট্ৰিকশ্যন থাকে ক'তো যোৱা নহ'ব, ক'তো যোৱা নহয়, আৰু যোৱাটোও এটা ৰিস্ক। চ' প্ৰবেবলি অহা বছৰৰ মানলৈ ট্ৰেভেল ব্লগ ক'ৰবাত উলিয়াব, মাজতে ক'ৰবাত সৰু সুৰা আপুনি ডেইলি ব্লগ পাব পাৰে কিন্তু কমিব, তথাপিতো মই যিমান পাৰোঁ মই কিবা কণ্টেণ্ট পাৰিলে এনেকুৱা যেনেকৈ কণ্টেণ্ট এটা বনালো যি পাৰোঁ কণ্টেণ্ট বেলেগ বনাই পেলাই হ'লেও আপোনালোকক এণ্টাৰটেইন কৰি ৰাখিম, এই চেনেলটো এংগেজ কৰি ৰাখিম, আপোনালোকে চেনেলটো এৰি নাযাব, আৰু ভিডিঅ'টো ভাল পালে যদি লগালগ ভিডিঅ'টোক ছাবস্ক্ৰাইব কৰক, মানে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰিব ভিডিঅ'টো, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব, কমেণ্টো কৰিব কেনেকুৱা পালে ভিডিঅ'টো চাই। চ' কিমানে আৰু অকমান মিনিমাম যদি ঘামিছো গম নাপাওঁ, মইতো ঘমা যেন লগা নাই মোৰ নিজকে, জাষ্ট চকুটো অকমান হয়তো ৰঙা পৰা অলপ চকুৰ পৰা হয়তো অলপ পানী পৰিব পাৰে টোপাল দুটামান, বাট সহ্য কৰিব পাৰি আৰামত, এইকেইটা দিয়া এইটো ৰাখি থৈ দিব লাগিব, মই ৰাখিছো এজ আ মেমৰি ৰাখি থৈ দিম আমাৰ দুইটাৰ দুটা দুটা পেকেট, যাতে আমাৰ মনত থাকে যে আমি বহুত জ্বলা জলকীয়া খাইছিলো, মানে চিপছ এটা খাইছিলো, ইমান জ্বলা চিপছ ইণ্ডিয়াতো নাই, আই থিংক মেবি চাইজটো অকণমান ডাঙৰ হোৱালে মানে আৰু অকণমান আৰু অলপ ডাঙৰ হ'ব লাগিছিলে একচুৱেলি চাইজটো, আমি ভাব মানে এজ পাৰ আমাৰ কেপাচিটি আৰু এটা চিপছৰ টুকুৰা হয়তো খাব পাৰিলে, ইমান এটা প্ৰব্লেম আৰু এপিচ পাৰিলে খাই বঢ়িয়া লাগিলে, নট ফৰ দা ফেইন্ট অফ হাৰ্ট, নট এভৰিওয়ান, এটো চাবে দি এক্সট্ৰিম হিট, 199 rupees, 199 ডেলিভাৰী চেলিভাৰী মিলাই মিলি 229, চ' ফ্লিপকাৰ্টত আপোনালোকে পাই যাব, এমেজনতো পাব, এমেজনত প্ৰবেবলি এতিয়া নাই কিন্তু ফ্লিপকাৰ্টত এতিয়াও মই পাই আছো, মই লিংকটো ডিছক্ৰিপশ্যনত আপোনালোকক দি দিম। ৰাতিপুৱা উঠিয়ে মোৰ চেন্সেছ খুলি গ'ল, এতিয়া নুখুলেও হ'ব, মই 6টা বজাত গৈ চাই 10টা বজাত উঠিছো যদিও মই প্ৰথম প্ৰথম এলাইচ লাগি আছিলে, কিন্তু এই জলকীয়াটো খোৱাৰ পিছত মোৰ চেন্স পুৰা খোল খাই গ'ল, এতিয়া মই দিনটো আৰু নুশুবলীয়া হৈছো, ক'ৰবাত আৰু ভাতটো খাই পেলাই এঘণ্টামান শুম, পিছত আৰু আকৌ কামত বহিবলৈ ভাবিছে, ইমানে আৰু। এইটোৱে টাইম আপোনালোকৰ লকডাউনৰ টাইমত আপোনালোকে এনেকে টাইম স্পেণ্ড কৰক, ফেমিলিৰ লগতে টাইম স্পেণ্ড কৰক যিমান পাৰে,
যোনখিনি বাহিৰলৈ গৈছে, যোনবোৰ মানুহ বাহিৰলৈ গৈছে, আপোনালোকেও নিজৰ নিজৰ ফেমিলি কেয়াৰ কৰি ৰাখক, ভেকচিনেশ্যন সময়ত লওক, আৰু কি ক'ম আৰু সিমানে। চ' এইটোৱে ভিডিঅ' আছিলে, ইয়াতকৈ আৰু দীঘলীয়া নকৰোঁ বুলি ভাবিছোঁ, বহুত দীঘলীয়া কৰিলোৱে ভিডিঅ'টো অলৰেডি। আপোনালোকে হয়তো চেলেঞ্জটো দেখি ভাল পালে, এতিয়া আপোনালোকৰ চাগে বিলিভ হ'ল ইয়াতকৈ দীঘল কৰিবলৈ দৰকাৰ নাই, আপোনালোকে গম পালেই চাগে কিমান জ্বলা আমি খালোঁ। চ' এনেকুৱা কিবা কিবা ইণ্টাৰেষ্টিং ভিডিঅ' আৰু নেক্সট আহি আছে, প্ৰবেবলি ইন এ ফিউ ডেইজ অৰ এ মান্থ, তো চাই থাকিব আৰু ইয়েছ, ষ্টে হেলদি, ষ্টে ষ্ট্ৰং, লিভ লাৰ্জ, টেক কেয়াৰ, বাই।